যিকোনো মহিলাৰ বাবে মা হ'ব পৰা মুহূৰ্তটো বহুতেই সুখৰ হয়, কিন্তু কেতিয়াবা মা হোৱাৰ লক্ষণবোৰ বুজি পাবলৈ আমাক বহুত সময় লাগি যায়। যেতিয়ালৈকে আপোনাৰ পিৰিয়ড মিছ হৈ নাযায় বা যেতিয়ালৈকে প্ৰেগনেন্সি টেষ্ট কৰাই নলয় তেতিয়ালৈকে আপুনি গমেই নাপায় যে আপুনি প্ৰেগনেণ্ট হয়নে নহয়। সো গাইজ, আজিৰ ভিডিঅ'টোত আমি কথা পাতিম যে প্ৰথম কেইদিনতে প্ৰেগনেণ্ট হোৱাৰ 7টা লক্ষণ যাৰ দ্বাৰা আপুনি গম পাব যে আপুনি প্ৰেগনেণ্ট হয়নে নহয়। তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ নতুন পুৰণা সকলো ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব যাতে আপুনি মোৰ সকলো ভিডিঅ' প্ৰথমতে চাবলৈ পায়। প্ৰথম লক্ষণটো হৈছে ব্যৱহাৰত পৰিৱৰ্তন। প্ৰেগনেণ্ট হোৱাৰ প্ৰথম আৰু আৰম্ভণিৰ যিটো লক্ষণ হৈছে সেইটো হৈছে ব্যৱহাৰত পৰিৱৰ্তন। এইখিনি সময়ত মহিলাসকলে খঙিয়াল হৈ যায়। আচলতে এনেকুৱা ছিটুৱেশ্যন হৰম'নৰ পৰিৱৰ্তনৰ বাবে হয় আৰু এনেকুৱা ছিটুৱেশ্যন প্ৰত্যেক মহিলাৰ বেলেগ বেলেগ হয়। ভাল বেয়া চিন্তাবোৰ মনলৈ আহি থাকে, কোনোবাই বেছি হতাশাটো ভোগা দেখা যায়। দ্বিতীয় লক্ষণটো হৈছে খাদ্যৰ গোন্ধ সহ্য কৰিব নোৱাৰা, বমি হোৱা। যেতিয়া আপুনি প্ৰথম প্ৰেগনেণ্ট হ'ব আৰম্ভণিতে কিছুমান খাদ্যৰ গোন্ধ সহ্য কৰিব নোৱাৰিব যাৰ বাবে আপোনাৰ বমি হ'ব পাৰে। তৃতীয় লক্ষণটো হৈছে বাৰে বাৰে ইউৰিন পাছ কৰা। যেতিয়া আপুনি প্ৰেগনেণ্ট হৈ আৰম্ভণিতে হৰম'নেল পৰিৱৰ্তনৰ চেইন এডাল কিডনীৰ জৰিয়তে ব্লাড ফ্লো গতি বঢ়ায় যাৰ বাবে মূত্ৰাশয় বহুত সোনকালে ভৰ্তি হৈ যায় যাৰ বাবে আপোনাক বাৰে বাৰে ইউৰিন পাছ কৰিব লগা হয়। চতুৰ্থ লক্ষণটো হৈছে ভাগৰ লগা। প্ৰেগনেণ্ট হোৱাৰ আৰম্ভণিতে একো কাম নকৰিলেও ভাগৰ অনুভৱ হয় আৰু এইটো এইবাবেই হয় যেতিয়া প্ৰেগনেণ্ট হৈ আৰম্ভণিতে তেতিয়া প্ৰগেষ্ট্ৰইন হৰম'ন লাহে লাহে বাঢ়িবলৈ ধৰে আৰু এই প্ৰগেষ্ট্ৰইন হৰম'ন গোটেই প্ৰেগনেন্সি সময়ছোৱাত আপোনাৰ লগত থাকে আৰু ইয়াৰ ডাঙৰ সমস্যাটো হয় টোপনিত বাধা দিয়া। পঞ্চম লক্ষণটো হৈছে স্তনত বিষ হোৱা। গৰ্ভাৱস্থাৰ আৰম্ভণিতে স্তনত বিষ হোৱা একেবাৰে সাধাৰণ কথা হয় কাৰণ হৰম'নৰ লেভেল বাঢ়ি যোৱাৰ বাবে স্তন একেবাৰে সংবেদনশীল হৈ পৰে। কিন্তু এই সমস্যা কেৱল প্ৰথম 3 মাহতহে থাকে, পাছলৈ ঠিক হৈ যায়। 6 নম্বৰ লক্ষণটো হৈছে মাহেকীয়া বন্ধ হৈ যোৱা। এইটো লক্ষণ গৰ্ভৱতী মহিলাৰ প্ৰথম লক্ষণ মনা হয়। যেতিয়া মাহেকীয়া বন্ধ হৈ যায় তেতিয়া আপুনি ঘৰতে প্ৰেগনেন্সি টেষ্ট কৰি স্পষ্টীকৰণ বা কনফাৰ্ম কৰিব পাৰে যে আপুনি প্ৰেগনেণ্ট হয়নে নহয়। 7 নম্বৰ লক্ষণটো হৈছে শৰীৰৰ বডি টেম্পাৰেচাৰ হাই হৈ যোৱা। গৰ্ভাৱস্থাৰ সময়ছোৱাত শৰীৰৰ তাপমান নৰ্মেলতকৈ বহুত বেছি বাঢ়ি যায় যিটো প্ৰেগনেণ্ট হোৱাৰ সংকেত দিয়ে আৰু ই প্ৰেগনেণ্ট হোৱাৰ এটা লক্ষণ হয়। এই সকলোবোৰ লক্ষণ দেখা দিয়াৰ লগে লগে আপুনি ঘৰতে প্ৰেগনেন্সি টেষ্ট কৰিব আৰু যদি ৰিজাল্ট পজিটিভ আহে তেন্তে লগে লগে ডক্টৰৰ লগত কণ্টেক্ট কৰক যাতে ডক্টৰে আৰু ভালকৈ আপোনাৰ চেকআপ কৰিব পাৰে। সো গাইজ, আজিৰ ভিডিঅ'টোত আপোনালোকে 7টা লক্ষণৰ বিষয়ে গম পালে যাক চাই আপুনি প্ৰথম মাহতেই গম পাব যে আপুনি প্ৰেগনেণ্ট হয়নে নহয়। যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিব আৰু যদি প্ৰথমবাৰৰ বাবে আমাৰ ভিডিঅ' চাইছে তেন্তে এনেকুৱা ধৰণৰ আৰু ভিডিঅ' চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।